Hello friends, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো মই পাকিজা চৌধুৰী পাকিজাস ফিটনেস হাব চেনেলটোলৈ আপোনালোকক সকলোকে পুনৰবাৰ কেইটিমান নতুন এক্সাৰসাইজ লৈ আপোনালোকক স্বাগতম জনাইছো এই এক্সাৰসাইজ কেইটা আপোনালোকে অতি সহজতে ঘৰতে কৰিব পাৰিব আৰু যদি 14 দিন কন্টিনিউ কৰে এই এক্সাৰসাইজ কেইটা তেনেহলে 14 দিনৰ ভিতৰতে আপোনালোকে নিজৰ শৰীৰত অলপ হলেও পাৰ্থক্য দেখা পাব আৰু এই এক্সাৰসাইজ কেইটা 30 বাৰ কৰিব পাৰিলে এটা এক্সাৰসাইজ তিনিটাকৈ সেট কৰাৰ চেষ্টা কৰিব আৰু যদি নোৱাৰে তেনেহলে এটা কৰিলেও হ'ব কিন্তু এক্সাৰসাইজ আমাৰ শৰীৰৰ কাৰণে বহুত ইম্পৰ্টেন্ট হয় সো কৰাটোৱে মই ভাল দেখা পাও আৰু পানী বেছিকৈ খাব কাৰণ গৰম বহুত পৰিছে সো পানী খাই থাকিব প্ৰতিদিনে 8 গ্লাছকৈ পানী খোৱাটো আমাৰ শৰীৰৰ কাৰণে দৰকাৰ হয় আৰু ভিডিওটো যদি চাই ভাল লাগিছে বা এক্সাৰসাইজ কেটি চাই যদি ভাল লাগিছে বা কৰিব পাৰিম বুলি ভাবিছে তেনেহলে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিব পাৰিলে মোৰ চেনেলটো সাবস্ক্ৰাইব আৰু বেল আইকন বাটনটো টিপি দিব আৰু যদি মোৰ ফেসবুক পেজত আছে তেনেহলে পেজটো ফলো কৰিবলৈ নাপাহৰিব সকলোৱে সুস্থ আৰু সুখী থাকক তাৰে কামনাৰে মই পাকিজা চৌধুৰী আজিলৈ বাই বাই পুনৰ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হ'ম সো টেক কেয়াৰ বাই বাই লাভ ইউ অল মাই ফ্ৰেণ্ডছ